আগতে আপুনি যিখন ব্ৰেজা মডিফিকেশ্যনৰ ব্ৰেজা দেখা পাইছিলে সেইখনত আমি K3 এম্বিয়েণ্ট লাইটছ লগাইছিলোঁ ভালকৈ হয়তো ভিডিঅ'ত আপোনালোকক দেখুওৱা নাছিলোঁ পাৰ্টলি ইমানকেইটা আপোনাৰ ফাৰ্ষ্ট টাইমৰ কাৰণে আমাৰ ইমানকেইটা গোটেইখিনি একেলগত কাম কৰা আৰু ভিডিঅ' কৰা চেল্ফ মেড ভিডিঅ' কৰা অলপ টান হৈছিলে তো মই ভালকৈ ডিটেইলি দেখুৱাব পৰা নাছিলোঁ আপোনালোকক আজি যিহেতু অলপ টাইম পাইছোঁ Car Disinifect বুলি ইনষ্টাগ্ৰামত পেজ আছে আমাৰ তাতে ফ'ল' কৰি দিব আৰু আমাৰ ইউটিউব চেনেলতো আপোনালোকে ফ'ল' কৰিব পাৰে গাইছ আকৌ আহিছোঁ আৰু এখন ভিডিঅ' লৈ এইখনো হ'ল LXI ব্ৰেজা বাট এইখনত অলপ মডিফাই কৰিছিলোঁ মডিফাই কৰি ZXI ষ্টাৰিং লগাইছোঁ তো কিছুমান এনেকুৱা বহুতকেইটা বস্তু আপগ্ৰেড কৰাইছোঁ তো কিছুমান তেনেকুৱা বস্তু বাকী থাকি গ'ল যেনেকৈ আমৰেষ্ট লগোৱা বাকী আছিলে তো এইটো লগাই আছোঁ তো আজি আৰু এখন বস্তু আজি আমি ফাৰ্ষ্ট টাইমৰ কাৰণে আমি লগাই আছোঁ তো সেই বস্তুটো আপোনালোকক দেখাই আছোঁ কেনেকৈ ফিট এণ্ড ফিনিছত লগাই আছোঁ আপোনালোকে চাই থাকিব আমি বস্তুটো আপোনালোকক দেখাব লৈছোঁ মই এতিয়া বৰ্তমান গাড়ীৰ ভিতৰত আছোঁ ভিতৰৰ পৰা বাহিৰত দেখুৱাই আছোঁ বস্তুটো থৈ দিয়া আছে বাহিৰত যিখন মাৰুতি জেনুইনৰ বক্স দেখা পাই আছে আপুনি এইখনত সেই বস্তুটো আছে আপোনালোকে হয়তো কোনোবাই গেছ কৰিব পাৰিছে জনাবচোন কমেণ্টত আপোনালোকে কি বস্তু হ'ব পাৰে এই বক্সৰ মাজত আমি আগতো আপোনালোকক কৈছিলোঁ যে মাৰুতি যিমান বস্তু আমি লগাওঁ সব বস্তু আমি ট্ৰাই কৰোঁ জেনুইন বস্তু লগাবৰ কাৰণে জেনুইন পাৰ্টছ জেনুইন এচেচৰিজ তো গোটেইখিনি আমি জেনুইন ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ দিওঁ তাৰপিছত যদি জেনুইনৰ মাৰ্কেটত এভেইলেবল নাথাকে তেতিয়া আমি ফাৰ্ডাৰ অপশ্যনত যাওঁ ডোৰ হেণ্ডেলছ কেইটা ক্ৰম ফিনিছত নাহে ইনাৰ ডোৰ হেণ্ডেলছ কেইটা এইকেইটা আমি সলনি কৰি আজি ক্ৰম যিটো ZXI প্লাছত টপ মডেলত আহে এইকেইটা লগাই দি দিম আৰু বাকী বেলেগ কামো আছে এইখন গাড়ীত ধৰি লওক এইবিলাকত লেডাৰ ৰেপ থাকে লেডাৰ ৰেপ এইবিলাক হোৱা নাই এতিয়ালৈকে ষ্টাইল কিটটো অহাৰ পিছত আমি আৰু বস্তু অৰ্ডাৰ কৰিছোঁ ষ্টাইল কিটবিলাক আহি পোৱা নাই এতিয়ালৈকে ষ্টাইল কিট অহাৰ পিছত আমি লেডাৰ ৰেপ কৰাই দিম প্লাছ ষ্টাইল কিটবিলাক লগাই দি দিম আজি ইমানখিনি আমি চেঞ্জ কৰাই আছোঁ এইবিলাক ব্ৰেজা মডিফিকেশ্যনৰ ব্ৰেজা দেখা পাইছিলে এইখনত আমি K3 এম্বিয়েণ্ট লাইটছ লগাইছিলোঁ ভালকৈ হয়তো ভিডিঅ'ত আপোনালোকে দেখুওৱা নাছিলোঁ পাৰ্টলি ইমানকেইটা আপোনাৰ ফাৰ্ষ্ট টাইমৰ কাৰণে ইমানকেইটা গোটেইখিনি একেলগত কাম কৰা আৰু ভিডিঅ' কৰা চেল্ফ মেড ভিডিঅ' কৰা অলপ টান হৈছিলে তো মই ভালকৈ ডিটেইলি দেখুৱাব পৰা নাছিলোঁ আপোনালোকক আজি যিহেতু অলপ টাইম পাইছোঁ তো মই আজি আপোনালোকক কি লগাই আছোঁ ডিটেইলি বস্তু দেখুৱাই আছোঁ আজি যিখন লাইটছ লগাম আপোনালোকক সেইখন হ'ল K4ৰ লাইট K4 কাৰ্ডি K4 লগাম আপোনালোকে লগোৱাৰ পিছত চাব এইখন এতিয়া লাগিব হয়তো বহুতে জানে K4 লাইট ক'ত লাগে কি কেনেকৈ লাগে তো কমপ্লিট ডিটেইলটো আপোনালোকক দেখাই থাকিম লগোৱালৈকে খোলোৱালৈকে চাই থাকিব আমাৰ এম্বিয়েণ্ট লাইটিঙৰ ইনষ্টলেশ্যনৰ কাম চলি আছে এম্বিয়েণ্ট লাইটৰ ইয়াতে আপোনালোকে ইউনিক এপো পাব এপ কণ্ট্ৰল মোবাইলৰ পৰা এপ কণ্ট্ৰল কৰি কালাৰ চেঞ্জ কৰিব পৰা তাৰ লগতে ভইচ কমাণ্ড কৰি কিনে কালাৰ চেঞ্জ কৰিব পাৰিব উইথ 64 RGB কালাৰ্ছ চেঞ্জ কৰিব পাৰিব 64টা কালাৰ চেঞ্জেছ কৰিব পাৰিব এম্বিয়েণ্ট লাইটিঙৰ এতিয়া বৰ্তমান এম্বিয়েণ্ট লাইটিঙৰ কাম চলি আছে ইনষ্টলেশ্যনৰ দাদা আমি যিবিলাক ফিটিং কৰি আছোঁ এইবিলাক কিবা ৱেৰ কাট কৰি আছোঁ নেকি না আমি আকৌ আজি ৱেৰ কাট নকৰোঁ আজি মানে কি আমি ৱেৰ কাটিং নকৰোঁ এম্বিয়েণ্ট লাইটছটো আমি যিটো কৰি আছোঁ এম্বিয়েণ্ট লাইটছ আমি ৱেৰ কাট নহয় সেইটো চকত বাই চকত হ'ব আৰু আপোনাৰ যোনটো চুইচ থাকিব সেইটো চুইচ আমি চকতৰ পৰা ইয়াৰ পৰা চকতৰ পৰা ওলাম ঠিক আছে ইয়াৰ পৰা চকতৰ পৰা ওলাম যাতে নেকি আপুনি চাবি দি কিনে আপোনাৰ এম্বিয়েণ্ট লাইটটো ষ্টাৰ্ট কৰিব পাৰিব আৰু আজি আমি লগাই আছোঁ HOD এম্বিয়েণ্ট লাইট এম্বিয়েণ্ট লাইট HOD এম্বিয়েণ্ট লাইট
ইয়াতে ইউনিক এটা ফিচাৰ্ছ আছে কি ভয়েস কন্ট্রোল কৰি কিনে চেঞ্জ কৰিব পাৰিম ন ঠিক আছে ইনষ্টলেশ্যন কৰি লওক তাৰপিছত ফাইনেল ভিডিঅ'টো লগাইখিনি দেখুৱাম ভইচ কমাণ্ড কৰিও দেখুৱাম তো চাই থাকিব ভিডিঅ'টো ৰাতিপুৱাই যাম কি আছে আমিও ৰখা মানুহ আছো বিভিন্ন কি কৰিছে আমি আজি নতুনকৈ এটা বস্তু লগাই আছোঁ তো বাহিৰত মানুহে কমনলি বস্তুটো লগাই আছে আজি আমি ফাৰ্ষ্ট টাইমৰ কাৰণে আমাৰ ইয়াতে লগাই আছোঁ উইথ ফিট এণ্ড ফিনিছ ভালকৈ লগাম আমি ভিডিঅ'টো দেখাম আমি কি বস্তু হয় আপুনি অলপ কাৰ্টনটো দেখাব জেনুইন যিটো এচেচৰিজত আছে কাৰ্টনৰ হয়তো বহুতে গেছ কৰিছে কি হয় লগোৱাৰ পিছত আপোনালোকক ফাইনেল হেৰিটো দেখুৱাম আৰু বহুতে এই চেম বস্তুটো লগাওঁতে স্ক্ৰুপ চিষ্টেম কৰি লগাই দিয়ে যিটো বহুত বেয়া দেখি স্ক্ৰুপটো এটলিষ্ট লগাব নালাগে তো আমি স্ক্ৰুপ নোহোৱাকৈ আজি ধুনীয়াকৈ ফিটিং কৰাই দেখুৱাই দিম আপোনালোকক এণ্ডলৈকে চাই থাকিব আপোনালোকে ভিডিঅ'টো আৰু ভাল লাগিলে লাইক এণ্ড ছাবস্ক্ৰাইব কৰিব মডিফিকেশ্যন কৰিব হ'লে কাৰ ডিছইনফেক্টত আহিব মই আপোনালোকক আগৰ ভিডিঅ'টো কৈছিলোঁ যে এখন ব্ৰেজাৰ মডিফিকেশ্যনত আপোনালোকৰ কি এচেচৰিজ কি পাৰ্টছ লাগে গোটেইখিনি ভিডিঅ'ত মই দেখুৱাইছিলোঁ তথাপিও প্ৰত্যেকটো গাড়ী প্ৰত্যেকটো কালাৰ প্ৰত্যেকটো মেচিং কৰি কিনি বেলেগ বস্তু এটলিষ্ট আমি কৰা হয় এইখনৰ ভিতৰৰ আপোনালোকে চাব কভাৰ্ছ যিবিলাক ফিটিং হৈছে এইবিলাক কেনেকুৱা হৈছে আপোনালোকে জনাব কমেণ্টছত আৰু ভাল হৈছে নে বেয়া হৈছে নিশ্চয় জনাব আপোনালোকে আৰু কি কৰিব পাৰি আপোনালোকে আপোনালোকৰ তৰফৰ পৰা কিবা যদি ছাজেশ্যন আছে জনাব আমি আৰু কাষ্টমাৰৰ কাৰণে আৰু যাতে আৰু ইন ফিউচাৰ ভাল হয় মডিফিকেশ্যন তাৰ কাৰণে আমি ট্ৰাই কৰিম আপোনালোকৰো সহায় সহযোগিতা লাগিব ভিতৰত মডিফিকেশ্যনত বা আগৰ যিমানখিনি আমি ভিডিঅ'জ শ্বেয়াৰ কৰিছোঁ পৰ্টেলত আপোনালোকে চাই নিশ্চয় গম পাইছে দেখিছে যদিও নাই চোৱা আপোনালোকে আই বাটন ক্লিক কৰি কিনে চাব পাৰিব আমাৰ আগৰ প্ৰিভিয়াছ ভিডিঅ'জবিলাক কিবা যদি আৰু আপডেটছ থাকে আপোনালোকে নিশ্চয় জনাব আমি আৰু আপগ্ৰেড কৰিব ট্ৰাই কৰিম এতিয়া বৰ্তমান আপোনালোকক দেখুৱাই আছিলোঁ যে মাৰুতি জেনুইন আমি যিটো ফ্ৰণ্ট ছাইডত আমি ফ্ৰণ্ট এক্সটেণ্ডৰ ৰিয়াৰ এক্সটেণ্ডৰ লগাই আছোঁ ইতিমধ্যে শেষ হ'বলৈ লৈছে তো তাৰপিছত আমি দৰ্জাৰ পেনেলত যিটো কৈছিলোঁ আপোনালোকক দৰ্জাৰ পেনেলত যিটো যিটো হেণ্ডেলটো এলেক্স ছাইড আপোনাৰ মেট কালাৰত আহে কোনো হেৰি কালাৰ চালাৰ নাথাকে ব্লেকত তো এইখন আমি চেঞ্জ কৰি কিনে ক্ৰম যিটো টপ মডেলত থাকে সেই টপ মডেলৰ এইটো লগাই দিম আমি ষ্টেৰিঙো চেঞ্জ কৰিছোঁ ইয়াৰ ষ্টেৰিং আগতে চেঞ্জ কৰাই লৈছোঁ তো আজি বাকী আছিলে আমৰেষ্ট আমি অৰ্ডাৰত আছিলে অৰ্ডাৰ আহি পোৱা নাছিলে তাকে অলপ প্ৰব্লেমকৈ হ'লেও আজি কৰাই দি আছোঁ অলপ ট্ৰানজিটত অলপ টাইম লাগে অৰ্ডাৰ দিয়াৰ পিছত চ' বাকী কৰি আছোঁ চাই থাকিব ভাল লাগিলে কমেণ্টছত জনাব কেনেকুৱা পাইছে ইণ্টেৰিয়ৰটো আৰু সৰু কিবা বস্তু আমি চেঞ্জ কৰাই আছোঁ সেইবিলাক প্ৰত্যেকটো বস্তু আপোনালোকক দেখুৱাম এতিয়া চাই থাকিব বেক সাইডৰ বাম্পাৰটো দেখি আপোনালোকে হয়তো অলপ ডিফাৰেন্স পাইছে তো এলেক্সআই মডেলত এনেকৈ নাহে আৰু টপ মডেলতো এনেকৈ নাহে তো এই কালাৰটো তাতে চেঞ্জ কৰাই কিনে
আমি যিখন ব্ৰেজা ফাৰ্ষ্ট মডিফিকেশ্যন কৰিছিলোঁ, যিখন কালাৰ পেইণ্ট কৰিছিলোঁ, ওপৰৰ পৰ্চনটো আমি কালাৰ কৰিছোঁ, তলৰ পৰ্চনটো ব্লেক ৰাখি দিছিলোঁ। আজি আপোনালোকক ডিফাৰেণ্ট বেলেগ ভিডিঅ' দেখুৱাই আছোঁ। এইখনৰ চাব, এইখনৰ তলৰ পৰ্চনটো হোৱাইট কৰি দিছোঁ আৰু ওপৰটো আপোনালোকে ব্লেক পাব। লুকছটো অলপ চেঞ্জ হৈছে, ভাল লাগিছে। তেনেকৈ ফ্ৰণ্ট ছাইডৰো সেনেকুৱা লয়াৰ বাম্পাৰৰ ছাইডত কালাৰ কৰোৱা হৈছে। এইখন গাড়ীত আৰু বহুতকেইটা কাম কৰিবলগীয়া আছে, চাই থাকিব এণ্ডলৈকে। গোটেইখিনি ভিডিঅ' আপোনাৰ পাৰ্ট 1 পাৰ্ট 2 হিচাপত বেলেগ বেলেগ হিচাপত দি থাকিম, চাই থাকিম। Searching for glory, I'm a strong winner. K4 in ambient lighting or কাম চলি আছে। 6-in-1 or K4 ইয়াতে ভইচ কমাণ্ডটো A+ ভইচ কমাণ্ডত আপুনি কালাৰ চেঞ্জ কৰিব পাৰিব মোড। ইয়াতে বক্সৰ ভিতৰত এইকেইটা বস্তু আছে, ফিটিং হৈ লওক, হোৱাৰ পিছত আপোনাৰ কমপ্লিট। আৰু I'm a love giver. আমি ইয়াতে কাৰ দি লাইট লগালোঁ, ডেছবৰ্ড লাইট K4 তে চাই আছে আপোনালোকে। চাৰিটা পেডত লগালোঁ। Hello, Cardi. Hi. Green. Switched. Yellow. Okay. White. Switched. দেখিলে আপোনালোকে ভইচ কমাণ্ডৰ লগত কালাৰবিলাক চেঞ্জ হৈ গৈ আছে। প্লাছ আপুনি ভইচ কমাণ্ডত যদি এইটো ডেন্সিং মোডত দিব বিচাৰে, ডেন্সিং মোডতো থাকিব। সেইটো আপোনাৰ মোবাইল এপৰ পৰা কণ্ট্ৰল হয়। প্লাছ ইয়াৰ কাৰণে আমি এক্সট্ৰা চুইচ বহাই দিছোঁ। এইটো পাৰ্কিং অন কৰাৰ পিছত চুইচটো অফ কৰি দিলে আপোনাৰ বস্তুটো অফ হৈ যাব। পাৰ্কিং অফ কৰিলেও অফ হৈ যাব। চুইচ অফ কৰিলোঁ, অফ হৈ গ'ল। চুইচ অন কৰিলোঁ, এতিয়া লাহে ধীৰে আকৌ ষ্টাৰ্ট হৈ যাব। যেনেকুৱা ৰিয়াৰ ডিউৰ পৰা ষ্টাৰ্ট হ'ল, ডেছবৰ্ডৰ ষ্টাৰ্ট হ'ল, আহি গ'ল। এতিয়া আমি পাৰ্কিং অফ কৰিম, অফ হৈ গ'ল।